মই ফাৰ্ষ্ট লকডাউনত কৰিছিলোঁ, ঘৰত থাকি থাকি বৰ হৈ গৈছোঁ লকডাউনত, তাৰপিছত আহিল মনত কৰিলোঁ সেইদৰে পেলনীয়া সামগ্ৰী। অঁ গোটেই পেলনীয়াই, পেলনীয়া নতুনত্ব কিবা ৰোগ এটা দিবলৈ চেষ্টা কৰিছোঁ। মই জুবিন দাক দিছোঁ, সমুজ্জ্বল ভট্টাচাৰ্য ডাঙৰীয়াদেৱক দিছোঁ, তাৰপিছত প্ৰস্তুতি বৰ শৰ্মা, অৰূপ দাক, দীক্ষু দাক। হ্যাঁ মই উপাৰ্জন কৰি আছোঁ। ভৱিষ্যতে কি পৰিকল্পনা এইবোৰ বস্তুবোৰ আছে? বহুত আৰু ভাল কৰিব মন, ডাঙৰ কিবা যা আৰ্টিষ্ট হোৱাৰ মন। ছবিও আঁকা হয়, গোটেই পৰ্ট্ৰেইট আৰ্ট, ফটো আৰ্ট গোটেইখিনি, ষ্টোন আৰ্ট, হাউষ্টোন আৰ্ট গোটেইখিনি পেলনীয়া সামগ্ৰীৰে। আৰু মেহেন্দিৰ? হ্যাঁ মই মেহেন্দিৰ চাৰ্টিফিকেট পাইছোঁ এইবাৰ, প্ৰফেচনেল মেহেন্দি আৰ্টিষ্ট। হয় মই যেতিয়া টাইম ফ্ৰী টাইম পাওঁ তেতিয়া কৰোঁ, তেতিয়া টাইম পাওঁ তেতিয়া কৰি দিওঁ। অইলসকলক যি পেলনীয়া বস্তুবোৰ, পেলনীয়া বস্তুৰে এইবোৰ কৰিছোঁ, নতুন এটা ৰূপ দিছোঁ, কৰক নতুন, সকলোৱে কৰিব লাগে, কৰক ভাল লাগে কৰি, নিজক মন মোৰ ঘৰ উদিয়ানা বালাগ। আৰু এইবোৰ যদি কোনোবাই বিচাৰে কেনেকৈ যোগাযোগ কৰিব যদি লাগে কাৰোবাক? অঁ মোৰ ইনষ্টাত এটা পেজ আছে, ফাৰ্নাছ আহমেদ আৰ্ট, তাতে মোক যোগাযোগ কৰিলে পাই যাব। হয় এয়া ক্ৰয় কৰি, ক্ৰয় কৰিব পাৰে আপোনালোকে, অৰ্ডাৰ লোৱা, তেনেকুৱা অৰ্ডাৰ লওক লওক, বিভিন্নজনে যদি নিজৰ ছবি আঁকিব দিয়ে। হয় বহুত লোৱা গৈছে। হয় মানে এটা বটলত যদি কাৰোবাৰ পৰ্ট্ৰেইট কৰা হয় কিমান মান খৰচ পৰে? মই পৰ্ট্ৰেইট আঁকিলে 500 লোৱা যায়, ছবি লৈ কথা, ডিজাইন লৈ কথা, বটলত সেয়া। আৰু মেহেন্দি আৰ্ট? অঁ মেহেন্দি আৰ্টিষ্ট, ব্ৰাইডেল কৰোঁ প্ৰফেচনেল গোটেই। ৰঙিয়াত যদি কোনোবাই বিচাৰে পাব পাব, যোগাযোগ কৰিব।